মক্কাত অসমৰ আৰু এজন হাজিৰ মৃত্যু। মৃত লোকজন কাছাৰ জিলাৰ গোসাইপুৰৰ জালালুদ্দিন লস্কৰ। হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হয় জালালুদ্দিন লস্কৰৰ। মক্কাৰ আৰাফাত ময়দানত মৃত্যু সাৱটি লয় জালালুদ্দিন লস্কৰে। ইয়াকে ধৰি মক্কালৈ গৈ মৃত্যু হোৱা অসমৰ লোকৰ সংখ্যা বৃদ্ধি হ'ল 5 জনলৈ। কেৱল কাছাৰ জিলাৰেই 4 জনৰ মৃত্যু হৈছে হজ যাত্ৰাত। আনহাতে হাইলাকান্দিৰ এগৰাকী মহিলাৰো মৃত্যু হৈছে মক্কাত। ঈদৰ দিনাই পবিত্ৰ মক্কাত হজ কৰিবলৈ গৈ মৃত্যু হয় অসমৰ 3গৰাকী হজ যাত্ৰীৰ। দেওবাৰে মক্কাৰ মিনাতত পদপিষ্ট হৈ মৃত্যু কাকোৱালি লয় হাইলাকান্দিৰ ছালেহা বেগমে। আনহাতে বৰপেটাৰ পৰা যোৱা জিৰিনা বেগমেও পবিত্ৰ মক্কাৰ মাটিতেই শেষ নিশ্বাস ত্যাগ কৰে। একেদৰে কাছাৰ জিলাৰ ছাইফুদ্দিন বৰভূঞা নামৰ এজন লোকেও দুৰ্ভাগ্যজনকভাৱে হজ যাত্ৰাৰ মাজতে মক্কাত চিৰবিদায় লয়। উল্লেখযোগ্য যে প্ৰচণ্ড গৰমৰ বাবেই মূলতঃ এইবাৰ মক্কাত বহু হজ যাত্ৰীয়ে মৃত্যুবৰণ কৰিবলগীয়া হৈছে। বাতৰি মতে এই পৰ্যন্ত 550ৰো অধিক হজ যাত্ৰীৰ মৃত্যু হৈছে মক্কাত। ইয়াৰ ভিতৰত ইজিপ্তৰ 323গৰাকী, জৰ্ডানৰ 60গৰাকী, টিউনিছিয়াৰ 35গৰাকী। তথ্য মতে মক্কাত দিনৰ ভাগৰ তাপমাত্ৰা প্ৰায় 52 ডিগ্ৰী চেলছিয়াছ। This season gonna be very hot. The weather is extremely hot. সৌদি সরকারৰ তথ্যমতে 2000ৰো অধিক হজ যাত্ৰী অসুস্থ হৈছে। এবাৰ প্ৰায় 18 লাখ হজ যাত্ৰী মক্কালৈ গৈছে। ইয়াৰে 16 লাখেই বিদেশী হজ যাত্ৰী। হিটষ্ট্ৰোকত মৃত্যু হৈছে অধিকাংশ লোকৰ। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। মক্কাত অসমৰ আৰু এজন হাজিৰ মৃত্যু। মৃত লোকজন কাছাৰ জিলাৰ গোসাইপুৰৰ জালালুদ্দিন লস্কৰ। হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হয় জালালুদ্দিন লস্কৰৰ। মক্কাৰ আৰাফাত ময়দানত মৃত্যু সাৱটি লয় জালালুদ্দিন লস্কৰে। ইয়াকে ধৰি মক্কালৈ গৈ মৃত্যু হোৱা অসমৰ লোকৰ সংখ্যা বৃদ্ধি হ'ল 5 জনলৈ। কেৱল কাছাৰ জিলাৰেই 4 জনৰ মৃত্যু হৈছে হজ যাত্ৰাত। আনহাতে হাইলাকান্দিৰ এগৰাকী মহিলাৰো মৃত্যু হৈছে মক্কাত। ঈদৰ দিনাই পবিত্ৰ মক্কাত হজ কৰিবলৈ গৈ মৃত্যু হয় অসমৰ 3গৰাকী হজ যাত্ৰীৰ। দেওবাৰে মক্কাৰ মিনাতত পদপিষ্ট হৈ মৃত্যু কাকোৱালি লয় হাইলাকান্দিৰ ছালেহা বেগমে। আনহাতে বৰপেটাৰ পৰা যোৱা জিৰিনা বেগমেও পবিত্ৰ মক্কাৰ মাটিতেই শেষ নিশ্বাস ত্যাগ কৰে। একেদৰে কাছাৰ জিলাৰ ছাইফুদ্দিন বৰভূঞা নামৰ এজন লোকেও দুৰ্ভাগ্যজনকভাৱে হজ যাত্ৰাৰ মাজতে মক্কাত চিৰবিদায় লয়। উল্লেখযোগ্য যে প্ৰচণ্ড গৰমৰ বাবেই মূলতঃ এইবাৰ মক্কাত বহু হজ যাত্ৰীয়ে মৃত্যুবৰণ কৰিবলগীয়া হৈছে। বাতৰি মতে এই পৰ্যন্ত 550ৰো অধিক হজ যাত্ৰীৰ মৃত্যু হৈছে মক্কাত। ইয়াৰ ভিতৰত ইজিপ্তৰ 323গৰাকী, জৰ্ডানৰ 60গৰাকী, টিউনিছিয়াৰ 35গৰাকী। তথ্য মতে মক্কাত দিনৰ ভাগৰ তাপমাত্ৰা প্ৰায় 52 ডিগ্ৰী চেলছিয়াছ। This season gonna be very hot. The weather is extremely hot. সৌদি চৰকাৰৰ তথ্য মতে 2000ৰো অধিক হজ যাত্ৰী অসুস্থ হৈছে। এইবাৰ প্ৰায় 18 লাখ হজ যাত্ৰী মক্কালৈ গৈছে। ইয়াৰে 16 লাখেই বিদেশী হজ যাত্ৰী। হিটষ্ট্ৰোকত মৃত্যু হৈছে অধিকাংশ লোকৰ। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।